নমস্কাৰ, বিয়লি হেডলাইনছৰ সৈতে ষ্টুডিঅত মই ভাবহত। জনিয়াৰ পিছত পুনৰ ৰাতাবাৰী নিৰ্বাচনী সভাত বিতৰ্কিত মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কংগ্ৰেছৰ শাসনত ৰাজ্যত হত্যা কৰা হৈছিল অধিকাংশ ধৰ্মীয় সংখ্যালঘুক। সোমবাৰে জনিয়াত বিজেপি প্ৰাৰ্থী তৌফিকুৰ ৰহমানৰ হৈ নিৰ্বাচনী সভাত প্ৰচাৰ চলাই মন্ত্ৰী হিমন্ত বিশ্ব এই মন্তব্য কৰাৰ পিছত আজি পুনৰ ৰাতাবাৰীত নিৰ্বাচনী সভাত মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ শাসনকালতে সৰ্বাধিক ধৰ্মীয় সংখ্যালঘুক হত্যা কৰা হৈছিল বুলি মন্তব্য কৰে শৰ্মাই। যেতিয়াই কংগ্ৰেছ শাসনলৈ আহে তেতিয়াই সূত্ৰপাত হয় সাম্প্ৰদায়িক সংঘৰ্ষৰ। দেশৰ ইতিহাসতে কংগ্ৰেছৰ শাসনত অসমত সৰ্বাধিক ধৰ্মীয় সংখ্যালঘুক হত্যা কৰা হৈছিল বুলি মন্তব্য বিত্তমন্ত্ৰীগৰাকীৰ। সমান্তৰালকৈ কংগ্ৰেছে ভয় ভাবুকিৰে শাসন চলায় বুলিও মন্তব্য কৰিলে মন্ত্ৰী ডক্টৰ শৰ্মাই। জনিয়াৰ ৰাতাবাৰীত কৰা নিৰ্বাচনী প্ৰচাৰ সময়ত হিমন্ত বিশ্বই কৰা এই বিতৰ্কিত মন্তব্যক লৈ এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। হিমন্ত বিশ্ব এজন পেইড ছিংগাৰ, য'তে থাকে তাৰে গুণ গায়। এটা সময়ত মোৰ জয়গান গাইছিল, এতিয়া মোদীৰ গুণ গাইছে। এটা সময়ত গুজৰাটক পানীৰ পাইপেৰে মুছলমানৰ তেজ বয় বুলি কৈছিল। হিমন্ত বিশ্বৰ বিতৰ্কিত মন্তব্য সন্দৰ্ভত এনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। গুজৰাটৰ নকলে কেলে, গুজৰাটত বেছি হৈছিল নে অসমত হৈছিল? আৰু সেই হৈছিল বুলি হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে গুজৰাটৰ পাইপত মোদীৰ মুছলমানৰ তেজ যায় বুলি মই কোৱা নাই। হিমন্তইতো আৰু কোন সময়ত কি কৰোঁ কি কয় গুণ গাব লাগে এইটো জানে, বুজানে? এতিয়াতো তেতিয়া তৰুণ গগৈ গুণ গাব, এতিয়া তৰুণ গগৈ গালি পাৰিব, তেতিয়া মোদীক গালি পাৰিলে, এতিয়া নহয় মোদীক গালি। হিমন্ত বিশ্ব শৰ্মাটো আৰু কি কয় যিটো পেইড ছিংগাৰ বুলি যে কয়, ইফালে লগাই দিব এইখন কেছেটখন মাৰি দিব, সিফালে লগাই দিব হিচাপ কেছেটখন লগাই দিব। হিমন্ত এইটোত এক্সপাৰ্ট মানুহ আছে, বুজানে? সেইটো হিমন্তক বিট কৰা ইণ্ডিয়াত নাই। কংগ্ৰেছৰ দিনত যদি মুছলমান লোক বেছি হত্যা হৈছিল তাৰ বাবে জগৰীয়া সেই সময়ৰ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ বিতৰ্কিত মন্তব্যৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে AIDFৰ বিধায়ক আমিনুল ইছলামে। নিৰ্বাচনী প্ৰচাৰলৈ গৈ হিমন্তই আভুৱা ভৰিছে বুলি মন্তব্য বিধায়কগৰাকীৰ। হিমন্ত বিশ্ব শৰ্মাই সঘনে সুৰ সলনি কৰিব পৰা নেতা বুলি কটাক্ষ কৰে আমিনুল ইছলামে। তৰুণ গগৈৰ কাৰ্যকালত BTID-ত হওক, নাৰায়ণগুৰিত হওক, ওদালগুৰিত হওক, দৰং জিলাত হওক, অসমত মানকাছা হাটশিঙিমাৰীত হওক, য'ত য'ত যিমান মুছলমানক গুলিয়াই হত্যা কৰা হৈছিলে, তেতিয়া কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সেই মন্ত্ৰীসভাৰ এগৰাকী শক্তিশালী কেবিনেট মন্ত্ৰী আছিলে। গতিকে সেই দায়িত্ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও ল'ব লাগিব। কংগ্ৰেছৰ কাৰ্যকালত বহুত মুছলমানক হত্যা কৰা হয়, আগে পিছেও হৈছে বহুত, এইটো আমি মানি লৈছোঁ। কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও সেই মন্ত্ৰীসভাৰ সদস্য হিচাপে সেই দায়িত্ব তেখেতে ল'ব লাগিব। তেওঁলোকে বৰপেটাত যিটো NRCৰ আন্দোলনকাৰীসকলক গুলিয়াই হত্যা কৰা হৈছিল, তেতিয়াও হিমন্ত বিশ্ব শৰ্মা, তৰুণ গগৈ তেওঁলোকে বুদ্ধি কৰিয়েই কৰিছিল। আৰু হিমন্ত বিশ্ব শৰ্মাৰ সেই বিতৰ্কিত মন্তব্য যাৰ পাছতে এতিয়া জাঙোৰ খাই উঠিছে বিৰোধী, প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। সোমবাৰে জনিয়াৰ বিজেপি প্ৰাৰ্থী তৌফিকুৰ ৰহমানৰ নিৰ্বাচনী প্ৰচাৰ সভাত এই বিতৰ্কিত মন্তব্য কৰিছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কি কৈছিল এইবাৰ আগবাঢ়িছে সেই মন্তব্য? কংগ্ৰেছ দল এসময়ত বহুত ডাঙৰ দল আছিল, আজি কংগ্ৰেছ দল কিয় নোহোৱা হ'ল? যেতিয়া কংগ্ৰেছ দল শাসনত আছিলে, কংগ্ৰেছ দলৰ এটাই কাম আছিলে যে কংগ্ৰেছ দলৰ এটাই কথা আছিলে যে মানুহক ভয় খুৱাব লাগে আৰু ভয় খুৱাই শাসন কৰিব লাগে। কংগ্ৰেছ দল যেতিয়া শাসনত আহে তেতিয়া দেশত সাম্প্ৰদায়িক সংঘৰ্ষ হয়, মানুহে খালি চিন্তা কৰি থাকে কি হ'ব, আমাৰ কি হ'ব। গতিকে ভয়তে চবেই কংগ্ৰেছক ভোট দিয়ে যে কংগ্ৰেছক ভোট দিলে সংখ্যালঘু নিৰাপদ হৈ থাকিব পাৰিব। কিন্তু কংগ্ৰেছক যদি আমি চাওঁ, যদি অসমৰ বুৰঞ্জী চাওঁ, যে তৰুণ গগৈ ডাঙৰীয়াৰ দিনত 15 বছৰত অসমত যিমান সংখ্যালঘু লোকৰ মৃত্যু হৈছে সিমান ভাৰতবৰ্ষৰ কোনো জেগাত ইমান মানুহৰ কেতিয়াও মৃত্যু হোৱা নাছিলে। আপোনালোকে এটা এটাকৈ গণতি কৰি চাই গৈ থাকক। জনিয়া সমষ্টিৰ ভাৰতীয় জনতা দলৰ প্ৰাৰ্থী তৌফিকুৰ ৰহমানৰ হৈ প্ৰচাৰ চলাবলৈ গৈ এনেদৰে ৰাজ্যৰ বিত্ত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি তাৎসল্য মন্তব্য আগবঢ়ায়
সেই মন্তব্যৰ ওপৰতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে। আজি উভতি ধৰিছে গোৱালপাৰা পূব সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক ৰচিত আলমে। তেওঁ কয় যে যি সময়ত সংখ্যালঘু সম্প্ৰদায়ক হত্যা কৰা হৈছিল সেই সময় চৰকাৰ কোনে চলাইছিল, আৰু তেওঁ লগতে কয় যে হিমন্ত বিশ্ব শৰ্মাৰ পৃষ্ঠপোষকতাতে সংখ্যালঘু সম্প্ৰদায়ক হত্যা কৰা হৈছিল পোৰ্টলেণ্ডত। আৰু এই সন্দৰ্ভত আমাৰ গোৱালপাৰা সাংবাদিক ৰিংকু দাসৰ এক প্ৰতিবেদন। বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে এটা কথা ভাষণ প্ৰসংগত তেওঁ নিৰ্বাচনী সভাত উল্লেখ কৰিছিল যে কংগ্ৰেছ চৰকাৰৰ দিনতে সংখ্যালঘুৰ বেছি মৃত্যু হোৱা বুলি। আপুনি কংগ্ৰেছৰ বিধায়ক হিচাপে কি ক'ব এই ঘটনাটো? তেওঁ কেতিয়া কি কয় কেতিয়া কি কৰে তেওঁ নিজে গম নাপায়, আৰু কথাবিলাকৰ কোনো অৰ্থও নাই, কোনো মিল নাই। তেওঁৰ কথাবিলাকৰ সাধাৰণতে আমি উত্তৰবিলাক নিদিওঁ, কাৰণ এজন লাইনমতে কথা ক'লে তেতিয়া উত্তৰবিলাক দিলে ভাল লাগে। তেওঁ কৈছে যে কংগ্ৰেছ চৰকাৰৰ দিনত 15 বছৰৰ সংখ্যালঘু মানুহ বেছি হত্যা হৈছে, অত্যাচাৰ হৈছে। তে সেই 15 বছৰত চৰকাৰখন কোনে চলাইছিল, মেইন দায়িত্বত কোনে আছিল, BTET এৰিয়াত কোনে আছিল? BTET এৰিয়াত তেওঁ যি কৈছিল তৰুণ গগৈ তাকে শুনিছিল, গোটেইখিনি তেওঁ কৰিছে। আৰু সেই সময়ত আমি বুজি পাইছিলোঁ যিমান হত্যা হৈছে গোটেই নায়ক আছিল হিমন্ত বিশ্ব শৰ্মা, তেওঁ বেকগ্ৰাউণ্ডত এইবিলাক কৰোৱাইছিল তৰুণ গগৈৰ ইম্পৰ্টেণ্ট পোৱাৰ কাৰণে, মানে তেওঁ অস্থিৰ কৰি তুলিব। আকৌ তৰুণ গগৈক যাই ক'ব BTET অস্থিৰ হৈছে, আকৌ তেওঁক দায়িত্ব দিব, তেওঁ আকৌ মিট মাত কৰিব। তেওঁৰ লিডাৰশ্বিপ লোৱাৰ কাৰণে এইবিলাক কাম তেওঁ নিজে কৰোৱাইছিল। এইবিলাক মানুহে অভিযোগ দিছিল আমাক, আমাক কথাবিলাক কৈছিল, প্ৰত্য সহকাৰে কৈছিল যে এই কাৰণত আজি এই কাৰণত হিমন্ত বিশ্ব শৰ্মা এইবিলাক কৰোৱাই আছে। কাৰণ BPFটো যেতিয়া গঠন হয় প্ৰথমৰ পৰাই উদ্যোক্তা তেওঁ। আজি মইতো সভাসমিতি কওঁ BPF প্ৰধানটো হাগ্ৰামা মহিলাৰী নহয়, BPF প্ৰধান হ'ল হিমন্ত বিশ্ব শৰ্মা, মই মেল মিটিঙতে কৈ থওঁ। গতিকে কংগ্ৰেছ দিনত হওক, AJP দিন হওক, BJP যি দিনতে হওক কৰোৱাইছিল কোনে? তেতিয়াই কৈছিল এই BTET অঞ্চলৰ ৰাইজেই কৈছিল যে ইয়াৰ বেকগ্ৰাউণ্ডত হাগ্ৰামা পন্থীয়ে নহয়, শাসকীয় দলৰ এজন শক্তিশালী মন্ত্ৰী ইয়াত জড়িত হৈ আছিল। এই তেতিয়াই ৰাইজে কৈছিল আমাক, আমি তেতিয়াই গম পাইছিলোঁ। আৰু যি কাৰণত নেকি আদৰ্শগত কাৰণ আছিল কংগ্ৰেছত থাকিব নোৱাৰিলে, এইবিলাক কাৰণতে ওলাই যাব লগা হ'ল। আৰু তেওঁ যে কয় কংগ্ৰেছৰ দিনতে বেছি সংখ্যালঘু অত্যাচাৰ হৈছে, হত্যা হৈছে, তেওঁৱে কৈছিল কংগ্ৰেছত থাকোঁতে। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তেওঁ প্ৰশংসা কৰি আছে, আৰু তেওঁ কৈছিল যে নৰেন্দ্ৰ মোদীৰ দেশত ৰাজ্যত যে পানীৰ পাইপেৰে সংখ্যালঘুৰ ৰক্ত যায়, পানী নাযায়, তেওঁৱে কৈছিল। আকৌ তেওঁ কৈ আছে কংগ্ৰেছৰ দিনত বেছি হত্যা হৈছিল সংখ্যালঘু। তেওঁৰ কথাৰ লগত কোনো মিল নাই, কেতিয়া কি কয় তেওঁ নিজেই ঠিক নাই। গতিকে সেইবিলাকৰ কথাৰ আমি উত্তৰ নিদিওঁ। তেওঁতো কৈছিল যে জনিয়াত বাগবৰত অসমীয়া মানুহ নাথাকে, তাতে গ'লে তেওঁৰ ভাল নালাগে, তেওঁৰ কিবা পাকিস্তান লাগে। আকৌ তেওঁলোকৰ ওচৰতে ভোট খুজিবলৈ গৈছে, লাজ থকা মানুহ হ'লেতো নগ'ল হয়, আৰু ভাল মানুহ হ'লে মেণ্টেলি যদি ঠিক থাকিল হয় নগ'ল হয়, লাজ থাকিলে নগ'ল হয়, কি ক'ব যায়? তেওঁৰ মুখেৰে এইবিলাক কথা কৈছিল। গতিকে মই কৈছোঁ তেওঁৰ উত্তৰবিলাক দিওঁতে আমাৰ অলপ টান লাগে, কাৰণ কথাৰ কোনো মিল নাই, কথাৰ কোনো অৰ্থ নাই, যেতিয়া যি ক'ব লাগছে। আৰু এতিয়া বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে হিমন্ত বিশ্বৰ বিতৰ্কিত মন্তব্যৰ পাছতে। আৰু ইফালে লোকেল চালালীৰ প্ৰসংগৰে কৰিমগঞ্জৰ ৰাতাবাৰীত নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বই। সমষ্টিৰ নয়াগ্ৰামত নিৰ্বাচনী সভাত এই মন্তব্য মন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছত চিন্দাচৰা আৰু চৰগুলা চাহ বাগিচাত জনসভাত অংশ লৈ সন্ধিয়াই পদযাত্ৰাতো অংশগ্ৰহণ কৰিব মন্ত্ৰীগৰাকীয়ে। দিল্লীত মোদীৰ দৃশ্যত সোণোৱাল ৰাতাবাৰী কংগ্ৰেছ হ'লে লাভ হ'ব নেকি, গছে ফল দিব নেকি, গৰুৱে গাখীৰ দিব নেকি, কংগ্ৰেছে লোকেল চালানীৰ ইছ্যু উলিয়াইছে। মই নিজেই নাজানো মোৰ ঘৰ ক'ত, কিন্তু মই ইলেকশ্যন খেলোঁ লালুপাইত লোকেল আৰু চালানী এইবোৰ ফালতু ৰাতাবাৰীত কি কংগ্ৰেছ হলে কি গছে ফল দিব নেকি, আপোনালোকে নিজে কওকচোন, দিব নেকি?
গৰু দুধ দিব। এতিয়া কংগ্ৰেছ মানুহবিলাক কৈ আছে যে ই লোকেল নহয়, ই অমুক নহয়। আরে নরেন্দ্র মোদী গুজরাটের মানুষ, নরেন্দ্র মোদিয়ে ইলেকশন খেলে উত্তর প্রদেশ, সর্বানন্দ সোনোয়াল ডিব্রুগড়ের মানুষ ইলেকশন খেলে মাজুলী। মূর্তো ঘর কত মই নিজে না জানো, মই ইলেকশন খেলো জালুকবাড়ি, মূর জালুকবাড়ি ঘর তো একু নহয়। মানুষ লোকেল আর ফার্ম ডাঙর কথা নহয়, এইবিল ফালতু কথা কোনে করে। মানুষের দিল লাগিব কাম করার কারণে, মানুষের মহব্বত লাগিব মানুষের কারণে, মানুষের মনত প্রেম লাগিব।